এইটো পদ্মলোচন বৰুৱাৰ ঘৰ নহয় জানো? কিন্তু আপুনি ৰুদ্ৰ দুৱৰা প্ৰাইভেট ডিটেকটিভ মিষ্টাৰ বৰুৱাই মাতিছিল মোক। ছাৰ যোৱাকালি ৰাতি ঢুকাল, আমি আপোনাৰ সন্মুখতে দুৱাৰৰ লগ ভাঙি সোমাই আহিছোঁ আৰু গোটেই খিৰিকীবোৰত গ্ৰিল লাগি আছে। আপোনালোকৰ মাজৰে কোনোবা এজন হত্যাকাৰী। আমাৰ দেউতাৰ মাৰ্ডাৰ হৈছে, আমি সাসপেক্ট। ধেমালি কৰিছে নেকি আপুনি? ইজ হি আউট অফ হিজ মাইণ্ড? হি লুকস অল ৰাইট টু মি। আপোনাক দেউতাই মাতিছিল, কিয় মাতিছিল? তেওঁৰ নিজৰ মাৰ্ডাৰৰ ইনভেষ্টিগেশ্যন কৰিবলৈ তো মতা নাছিল। তোক ফুটা কৰি এটাও নিদিওঁ। প্ৰত্যেকবাৰতে ছাৰে পংকজ দাক তেনেকৈ কৈছিল। তোমাৰ দাদাক তুমি কিমান চিনিব? ইউ ডু নট স্পেয়াৰ এনি ওৱান ৰাইট? হয়, মই চকু মুদি থাকিব বেয়া পাওঁ আজিকালি। কাকো একো বুজাব নালাগে। তো বেছি মচ মচ কৰিলে চিন্তা পুতি থ'ম। ঐ ঐ